লৈছেটা হাবিয়ঞ্জক খবৰ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে অসম জিয়ৰী লাভলিনা বৰগোহাঁই টকিঅ' অলিম্পিকত প্ৰি কোৱাৰ্টাৰত ইতিমধ্যে জাৰ্মানীৰ বক্সাৰক পৰাস্ত কৰিছে বক্সিঙৰ ৰিংত লাভলিনাই এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ আৰু ভাল খবৰটো জনাইছো টাইম এইটৰ দৰ্শকসকলক টকিঅ' অলিম্পিকত লাভলিনা বৰগোহাঁইৰ জয়লাভ কোৱাৰ্টাৰ ফাইনেললৈ লাভলিনা প্ৰৱেশ কৰিছে কোৱাৰ্টাৰ ফাইনেলত ইতিমধ্যে প্ৰৱেশ কৰিছে লাভলিনাই জাৰ্মানীৰ বক্সাৰ নাদিম এপেজক ইতিমধ্যে বক্সিঙৰ ৰিঙত থকা সৰকা কৰিছে অপৰাজয় লাভলিনাই জাৰ্মানীৰ বক্সাৰ নাদিম এপেজক ইতিমধ্যে পৰাস্ত কৰা পৰিলক্ষিত হৈছে 69 কেজি শাখাত ওমেন্ছ ৱেল্টাৰ ৱেইট বক্সিং আজি অনুষ্ঠিত হৈছিল প্ৰি কোৱাৰ্টাৰ মেটচখনত ইতিমধ্যে 11টা বজাত বক্সিঙৰ ৰিঙত নামিছিল সৰুপথাৰৰ জীয়ৰী আৰু কোৱাৰ্টাৰত লাভলিনা মুখামুখি হ'ব চাইনিজ টাইপেৰ এনচেইনৰ বিৰুদ্ধে 30 জুলাইত অনুষ্ঠিত হ'ব এই কোৱাৰ্টাৰ ফাইনেল টকিঅ' অলিম্পিকত লাভলিনা বৰগোহাঁই জয়লাভ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে লাভলিনা বৰগোহাঁই আৰু প্ৰি কোৱাৰ্টাৰত জাৰ্মানীৰ বক্সাৰ নাদিম এপেজৰ বিৰুদ্ধে বক্সিঙৰ ৰিঙত নামিছিল লাভলিনা আৰু তাৰ পাছতে থকা সৰকা হ'ল লাভলিনাৰ সন্মুখত জাৰ্মানীৰ বক্সাৰগৰাকী 30 জুলাইত অনুষ্ঠিত হ'ব কোৱাৰ্টাৰ ফাইনেল এই কোৱাৰ্টাৰ ফাইনেলত এগৰাকী চাইনিজ টাইপেৰ এনচেইনৰ বিৰুদ্ধে মুখামুখি হ'ব লাগিব লাভলিনা ইতিমধ্যে প্ৰি কোৱাৰ্টাৰ ফাইনেলত বিস্ফোৰক প্ৰদৰ্শন আৰু দুৰ্দান্ত প্ৰদৰ্শন দি ইতিমধ্যে কোৱাৰ্টাৰ ফাইনেললৈ অগ্ৰগতি লাভ কৰিছে টকিঅ' অলিম্পিকত ধনশিৰিৰ যুৱতীয়ে আৰু জাৰ্মানীৰ বক্সাৰ নাদিম এপেজক ইতিমধ্যে বক্সিঙৰ ৰিঙত পৰাস্ত কৰিছে অপ্ৰতিৰোধ্য লাভলিনাই এই মুহূৰ্তৰ এটা আশাব্যঞ্জক খবৰ টাইম এইটৰ দৰ্শকসকলক জনাই আছো আজিৰ দিনটোত প্ৰি কোৱাৰ্টাৰ ফাইনেল অনুষ্ঠিত হৈছিল আৰু এই প্ৰি কোৱাৰ্টাৰত 69 কেজিৰ শাখাত জাৰ্মানীৰ বক্সাৰ নাদিম এপেজক ইতিমধ্যে পৰাস্ত কৰিছে সৰুপথাৰৰ জীয়ৰী লাভলিনাই আৰু ইফালে 30 জুলাইত অনুষ্ঠিত হ'ব কোৱাৰ্টাৰ ফাইনেল আৰু এই কোৱাৰ্টাৰ ফাইনেলত চাইনিজ এগৰাকী বক্সাৰৰ সৈতে মুখামুখি হ'ব লাগিব লাভলিনা আৰু চাইনিজ বক্সাৰগৰাকীৰ সৈতে মুখামুখি হোৱাৰ পাছতেই ফাইনেলত প্ৰৱেশ কৰিব লাভলিনাই এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰটো জনাই আছো টাইম এইটৰ দৰ্শকসকলক কিয়নো এটা আশাব্যঞ্জক খবৰ টকিঅ' অলিম্পিকত অসম জীয়ৰীৰ লাভলিনাৰ ক্ষেত্ৰত এই মেটচখনৰ ক্ষেত্ৰত সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছিল আৰু আজিৰ দিনটোত আহি পৰিছে এটা ভাল খবৰ লাভলিনা প্ৰৱেশ কৰিছে কোৱাৰ্টাৰ ফাইনেললৈ প্ৰি কোৱাৰ্টাৰত জাৰ্মানীৰ বক্সাৰ নাদিম এপেজক ইতিমধ্যেই বক্সিঙৰ ৰিঙত থকা সৰকা কৰিছে ধনশিৰিৰ যুৱতী লাভলিনাই আৰু কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে 30 জুলাইত এই কোৱাৰ্টাৰ ফাইনেল অনুষ্ঠিত হ'ব 30 জুলাইত কোৱাৰ্টাৰ ফাইনেলত চাইনিজ এগৰাকী বক্সাৰৰ সৈতে মুখামুখি হ'ব লাগিব লাভলিনা চৰম প্ৰত্যাহ্বান লাভলিনাৰ বাবে অপ্ৰতিৰোধ্যৰূপে লাভলিনা আগবাঢ়ি যাব অসমবাসীৰ শুভেচ্ছা ভাৰতবাসীৰ শুভেচ্ছা লাভলিনাৰ লগত আছে 30 জুলাইত এই কোৱাৰ্টাৰ ফাইনেললৈ এতিয়া সমগ্ৰ দেশবাসীৰ দৃষ্টি নিবদ্ধ হৈ থাকিব চাইনিজ টাইপেৰ এনচেইনৰ বিৰুদ্ধে এই যুদ্ধ তুমুল প্ৰতিদ্বন্দ্বিতামূলক হ'ব